नमस्कार बंधु बान्धवी हकल आपनालोकक मोर चेनेल तुलै आको एबार स्वागतम जनाइसु बंधु बान्धवी हकल बर्तमान समयर खुबे एखन जनप्रिय धारावाहिक अष्टाकहर जुन ए धारावाहिकन आपनालोके होयतु हकले से ভাল পাই নহয়নে ए धारावाहिकनते अभिनय करि थका दुटी चरित्र आस्था आरो आरोही ए दुटी चरित्र ভিতৰত আপোনালোকে কোনটি চৰিত্ৰক বেছি ভাল পায় আস্থা নে আৰোহী জনাবচোন তলৰ কমেন্টত কমেন্ট কৰি আজিৰ এই ভিডিঅটোত মই আপোনালোকক এই দুয়োগৰাকী অভিনেত্ৰীৰে ধুনীয়া আলোকচিত্ৰ আপোনালোকৰ আগত দেখুৱাবলৈ ওলাইছো আপোনালোকে এই দুয়োগৰাকী অভিনেত্ৰীৰ ভিতৰত কোনগৰাকী অভিনেত্ৰীক বেছি ভাল পায় মোক কমেন্ট কৰি জনাব আপোনালোকে আস্থা নে আৰোহীৰ অভিনয় চাই বেছি ভাল পায় আৰু আপোনালোকে জনাবচোন আকাশৰ হৈতে কোনগৰাকী অভিনেত্ৰীক আপোনালোকে পছন্দ কৰে আস্থা নে আৰোহী বন্ধু বান্ধৱীসকল আস্থাৰ প্ৰকৃত নাম হৈছে শিল্পীহিখা দেৱী আৰু আৰোহীৰ প্ৰকৃত নাম হৈছে দীপহিখা বৰা বন্ধু বান্ধৱীসকল আপোনালোকক জনাও যে আস্থাৰ বৰ্তমান বিয়া হৈ গৈছে কিন্তু আৰোহীৰ বিয়া হোৱা নাই মানে আস্থা বিবাহিতা মহিলা হয় আৰু আৰোহী নহয় এই দুয়োগৰাকী অভিনেত্ৰীৰ ভিতৰত আপোনালোকৰ কোনগৰাকী অতি প্ৰিয় মোক জনাব তলৰ কমেন্টত কমেন্ট কৰি শুন মই না শুন সেঙে ৰৈ ন ৰৈ তোকে চাই থাকোঁ যেন নিদি বিয়া নলে তোৰে মহল লগাই দিম কি বাজে শুন মই না শুন সেঙে ৰৈ ন ৰৈ তোকে চাই থাকোঁ যেন নিদি বিয়া নলে তোৰে মহল লগাই দিম কি বাজে মই কি বা দেখি আপোনালোকে ভিডিওটো চাই নিশ্চয় ভাল পালে নহয়নে যদি এনেদৰে আপোনালোকে ভিডিওবোৰ চাই থাকিব বিচাৰে তেনেহলে মোৰ চেনেলটো সাবস্ক্রাইব কৰি ল'ব আৰু ওচৰত থকা বেল আইকনটো দবাব আৰু ফ্ৰেণ্ডছ আকৌ এটা নতুন ভিডিঅ'ত লগ পাম তেতিয়ালৈ বাই বাই